এইটো মোৰ ইউটিউবত প্ৰথমতে ভিডিঅ' আশা কৰোঁ সকলোৱে ছাপোৰ্ট কৰিব। আজি মই দেখুৱাম মেকআপ টিউটৰিয়েল ভিডিঅ'। মইনো কেনেদৰে মেকআপ কৰোঁ তাকে আপোনালোকৰ লগত দেখুৱাম। আচলতে মোৰ ইমান বেছি মেকআপৰ ওপৰত অভিজ্ঞতাও নাই আৰু মেকআপৰ বস্তুও বেছি নাই, তথাপি কম বস্তুৰে মই কেনেদৰে নিজকে সাজোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। ঠিক আছে, মেকআপৰ বস্তুখিনি চাই লোৱা হওক। ঠিক আছে, বাকীখিনি আৰম্ভ কৰোঁ। এয়াই মোৰ ফাইনেল লুক। কেনেকুৱা লাগিছে প্লিজ জনাব। ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু মোক মৰম দি যাব। তেতিয়া মই ভিডিঅ' দি থাকিবলৈ উৎসাহ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আজিলৈ ইমানখিনি আছিল। বাই বাই।